হেল্ল' এণ্ড স্বাগতম দোস্ত আজি আপোনালোকলৈ এটা একদম সৰু কথা লৈ আহিছোঁ হয়তো সৰু কথা হ'ব পাৰে কিন্তু আপোনাৰ কাৰণে বহুতে ইম্পৰ্টেণ্ট হ'ব পাৰে নিশ্চয় ইম্পৰ্টেণ্ট হ'ব আৰু সেইটো সকলে হয়তো জানিবও পাৰে কিছুমানে হয়তো কিছুমানে নাজানিবও পাৰে চ' নাজানাবিলাকৰ বাবে দিছোঁ এইটো চ' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কি আছে চাই লওঁ হোৱাটছআপ সকলোৱে ইউজ কৰে প্ৰায়ভাগ মানুহে ইউজ কৰে হোৱাটছআপৰ কিন্তু হোৱাটছআপৰ কিছুমান নিয়ম নীতি আছে হয়তো সকলোৱে জানিব পাৰে কিছুমানে নাজানিব পাৰে সেইটো নকওঁ কিন্তু জানে প্ৰায়ভাগ মানুহে তথাপি কৈ দিছোঁ সেই হোৱাটছআপৰ কিছুমান নিয়ম থাকে যে সেই নিয়মৰ মতে হোৱাটছআপটো আপডেট দি থাকিব লগা হয় নতুন নতুন ফিচাৰ আহি থাকে আৰু নতুন নতুন ফিচাৰসমূহ আপোনালোকে মানে গ্ৰহণ কৰিবলৈ সক্ষম হয় চ' তাৰ কাৰণে মই এটা কথা লৈ আহিছোঁ কেতিয়াবা আমাৰ হোৱাটছআপ আপডেট দিব লগা হয় আৰু হোৱাটছআপ আপডেট দিব লগাৰ সময়ত আমাৰ এটা প্ৰব্লেম আহি পৰে কেতিয়াবা এক মাহৰ আগৰ পৰা হোৱাটছআপৰ আপডেট দিয়াৰ কাৰণে আপোনাক মোবাইলটোৱে কৈ থাকিব বা হোৱাটছআপটোৱে কৈ থাকিব কিন্তু আপুনি নিশ্চয় ইগন'ৰ কৰে হয় নিশ্চয় মই নিজে ইগন'ৰ কৰোঁ কিন্তু কেতিয়াবা মোৰেই প্ৰব্লেম হৈ যায় এটা সময়ত আপডেট লগা হয় আৰু সেইদিনা হঠাতে আপডেট লগালে ক'ৰ পৰা আপডেট দিম নেটৰ প্ৰব্লেম কিবা প্ৰব্লেম আদি কৰি সকলো প্ৰব্লেম হৈ যায় আৰু বেলেগৰ পৰা এটা ইনষ্টল কৰালৈকে তেতিয়ালৈকে মোৰ MB নাই ইনষ্টল কৰাৰ প্ৰব্লেম কিবা প্ৰব্লেম এনেকৈ আৰু বহুতেই প্ৰব্লেম চ' এই প্ৰব্লেমবিলাকৰ পৰা মানে কেইদিনমানৰ বাবে ছুটকাৰা পাব পাৰে মানে কেইদিনমানৰ যেতিয়ালৈকে আপুনি আপডেট নিদিয়ে তেতিয়ালৈকে আপুনি সুৰক্ষিতভাৱে হোৱাটছআপটো চলাই থাকিব পাৰিব চ' আহক কেনেকৈ চলাব একদম সৰু কথা সি কিন্তু বহুত প্ৰয়োজনীয় কথা আহক চাওঁ সেইটো তাৰ কাৰণে ফাৰ্ষ্ট আমি চেক কৰি চাওঁ যে চাওক আপোনালোকে হোৱাটছআপ আপডেট দেখাই আছে আপডেট দি আছে এইটো ভাৰ্চন অল্ড হৈছে পুৰণি হৈছে চ' নতুন আপডেট খুজি আছে এতিয়া আমি ফাৰ্ষ্ট চাম হোৱাটছআপটোত আপডেট সঁচাকৈয়ে দেখাইছে নেকি বাৰু এইটো চাওক মোক 28 তাৰিখে দেখাই আছে 28 তাৰিখে লাষ্ট আপডেট দিব দিছে সেইদিনা লাষ্ট ডেট আছিল 28 তাৰিখে লাষ্ট ডেট এতিয়া এইটো আমি কেনেকৈ কৰিম এইটো আমি কেনেকৈ চলিব পৰা কৰিম কিন্তু এটা আপডেট দিব লাগিব আপডেট দিবৰ কাৰণে মোৰ স্পেচ নাই সকলো প্ৰব্লেম আহি যায় কিবা কিবি নেটৰ প্ৰব্লেম কিবা প্ৰব্লেম চ' তেতিয়া কি কৰিব আমি ছেটিংছত যাব আপোনালোকে ছেটিংছত গৈ তাত ডেট এণ্ড টাইমত যাব ডেট এণ্ড টাইমত গৈ ডেটটো 31 তাৰিখ হৈ আছে এই 31 তাৰিখটো আমি চেঞ্জ কৰি দিম ফাৰ্ষ্ট টাইম 28 তাৰিখে আপডেট খুজি আছিল চ' 27 তাৰিখ কৰি দিম 27 তাৰিখ অৰ্থাৎ একদিন আগতে কৰি দিম মানে আমাৰ হোৱাটছআপটো আপডেট দিব লগা হোৱাই নাই এনেকুৱা দেখাইছোঁ মোবাইলটোক আমি এনেকুৱা দেখাইছোঁ হোৱাটছআপকো এনেকুৱাই দেখাই দিছোঁ আপডেট দিব লগা হোৱা নাই মানে এতিয়া আমি বেক কৰি দিলোঁ ছিষ্টেম ডেট ৰং দেখাই আছে কাৰণ আপুনি ছিষ্টেম ডেট ৰংকৈ মাৰিব ফুল মাৰিব চ' আহক এতিয়া হোৱাটছআপটো খোলা যায় নে নাযায় চাওঁ এয়া চোৱা হোৱাটছআপটো খোলা গৈছে এতিয়া আপুনি হোৱাটছআপটোত যি কৰে যিমান দিন চলায় যেতিয়ালৈকে আপডেট নিদিয়ে তেতিয়ালৈকে আপুনি এনেকৈ চলাই থাকিব পাৰিব ষ্টেটাছ দিব পাৰিব যি কৰে অল এভৰিথিং কৰিব পাৰিব ইয়াৰ দ্বাৰা চ' এইটোৱে দিব পাৰি এনেকৈ সকলো কৰিব পাৰিব চ' এইটোৱে চ' জানিলে যদি যেতিয়া ক'ব আৰু সকলোকে দেখাই দিয়ক সকলোকে কিন্তু এটা কথা মনত থাকিব ছিষ্টেমতে সদায় ৰং থাকিব চ' দেখিলে কেনেকৈ এইটো একদম সহজ উপায় আছিল কেনেকৈ কৰে এইটো কৰিলে আপুনি যেতিয়ালৈকে ইনষ্টল নকৰে হোৱাটছআপ এটা নতুন হোৱাটছআপ তেতিয়ালৈকে আপুনি চলাই থাকিব পাৰিব কিন্তু এটা কথা মনত ৰাখিব যে আপোনাৰ ছিষ্টেমতে সদায় ৰং হৈ থাকিব আৰু যাতে প্ৰব্লেম হ'লে যাতে মোক গালি চালি নাপাৰে আৰু চ' এইটো কথা মনত ৰাখিব ডেটটোৰ কথা মনত ৰাখিব চ' এইখিনিয়ে আজিলৈ চ' ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক কিবা যদি কুৱেশ্যন আছে তলত কমেণ্ট কৰি কওক মই ক'বলৈ নিশ্চয় চেষ্টা কৰিম আৰু লগৰবিলাকক শ্বেয়াৰ কৰি দিয়ক আৰু নতুনলৈ আহিছে যদি এটা ৰিকুৱেষ্ট থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ওচৰত থকা ঘণ্টাটো দাবাবলৈ নাপাহৰিব চ' থেংক ইউ ছ' মাছ বি হেপ্পী